ক্রমাৎ শক্তিশালী হৈছে বিরোধী ঐক্য মঞ্চ কেইবাটাও সমষ্টিত বিরোধীৰ শক্তিশালী স্থিতি এই ভাষ্য কোনো বিরোধী পক্ষৰ নেতাৰ নহয় বৰং এগৰাকী শাসকীয় পক্ষৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ শাসকীয় পক্ষই হজম কৰিব নোৱাৰা বহু কথা কলে পশ্চিম গুৱাহাটীৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ক'ৰবাত যে প্ৰত্যাহ্বান আনিছে তেনে নহয় কিন্তু দুই তিনিটা সমষ্টিত অলপ প্ৰত্যাহ্বান হৈছে আমাৰ নগাঁও কৰিগঞ্জ আৰু ধুবুৰীতো আমাৰ কংগ্ৰেছৰ লগতে এটা প্ৰত্যাহ্বান আহিব এইকেইটা সমষ্টিত মই ভাবোঁ যে এটা আমাৰ ডাঙৰ প্ৰত্যাহ্বান এই তিনিটা সমষ্টিত হ'ব ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ মতে তিনিটা লোকসভা সমষ্টিত শাসকীয় পক্ষক তীব্ৰ প্ৰত্যাহ্বান জনাইছে বিৰোধী ঐক্য মঞ্চই 2026ত চৰকাৰ গঠন কৰিবলৈ হলে বিজেপি মিত্ৰজোঁটৰ চৰকাৰে বহু কাম কৰিব লাগিব বুলি অকপট স্বীকাৰোক্তি ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ চৰকাৰৰ ৰিপৰ্ট কাৰ্ড দি ৰাইজৰ প্ৰয়োজন হোৱা আঁচনি মুকলি কৰাৰ আহ্বান অগপ বিধায়কৰ 2026 চনলৈকে আমাৰ আৰু কিছু কাম কৰিবলগীয়া আছে আৰু সেইখিনি কাম যদি কৰা যায় বা মানুহৰ অন্তৰস্পৰ্শ কিছুমান যদি আঁচনি আমি গ্ৰহণ কৰিব পাৰোঁ তেতিয়াহ'লে 2026টো আমাৰ যে এটা প্ৰত্যাহ্বান মই নাভাবোঁ সিমানতে ক্ষান্ত নাথাকি গুৱাহাটীবাসীয়ে সন্মুখীন হোৱা কেইবাটাও জ্বলন্ত সমস্যা আঙুলিয়াই দিলে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই বিশুদ্ধ খোৱা পানী যোগান কৃত্ৰিম বানপানীৰ সমস্যাৰ প্ৰতিৰোধ পাহাৰত বাস কৰা লোকক ভূমিপত্তা প্ৰদান কৰিব নোৱাৰিলে 2026ত শাসকীয় পক্ষ বিপদত পৰাৰ আশংকা অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ যদি আমি এই সমস্যাখিনি যদি সমাধান কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমাৰ কোনো পৰ্যায়ে আমাৰ কংগ্ৰেছ বা বিৰোধী যিখিনি দল ঐক্যবদ্ধ হ'ব বুলি কৈছে সেইখিনি আমাৰ এটা যে প্ৰত্যাহ্বান হ'ব মই নাভাবোঁ দেওবাৰে দিছপুৰ বিধানসভা সমষ্টিৰ অগপ পৰ্যালোচনা বৈঠকৰ পাছতেই News18ক এই ভাষ্য আগবঢ়ালে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই অতুলানন্দ বৰ্মনৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকত বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ লগতে উপস্থিত আছিল অসম গণ পৰিষদৰ আন কেইবাগৰাকীও নেতা গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ক্ৰমাৎ শক্তিশালী হৈছে বিৰোধী ঐক্য মঞ্চ কেইবাটাও সমষ্টিত বিৰোধীৰ শক্তিশালী স্থিতি এই ভাষ্য কোনো বিৰোধী পক্ষৰ নেতাৰ নহয় বৰং এগৰাকী শাসকীয় পক্ষৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ শাসকীয় পক্ষই হজম কৰিব নোৱাৰা বহু কথা কলে পশ্চিম গুৱাহাটীৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ক'ৰবাত যে প্ৰত্যাহ্বান আনিছে তেনে নহয় কিন্তু দুই তিনিটা সমষ্টিত অলপ প্ৰত্যাহ্বান হৈছে আমাৰ নগাঁও কৰিগঞ্জ আৰু ধুবুৰীতো আমাৰ কংগ্ৰেছৰ লগতে এটা প্ৰত্যাহ্বান আহিব এইকেইটা সমষ্টিত মই ভাবোঁ যে এটা আমাৰ ডাঙৰ প্ৰত্যাহ্বান এই তিনিটা সমষ্টিত হ'ব ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ মতে তিনিটা লোকসভা সমষ্টিত শাসকীয় পক্ষক তীব্ৰ প্ৰত্যাহ্বান জনাইছে বিৰোধী ঐক্য মঞ্চই 2026ত চৰকাৰ গঠন কৰিবলৈ হলে বিজেপি মিত্ৰজোঁটৰ চৰকাৰে বহু কাম কৰিব লাগিব বুলি অকপট স্বীকাৰোক্তি ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ চৰকাৰৰ ৰিপৰ্ট কাৰ্ড দি ৰাইজৰ প্ৰয়োজন হোৱা আঁচনি মুকলি কৰাৰ আহ্বান অগপ বিধায়কৰ 2026 চনলৈকে আমাৰ আৰু কিছু কাম কৰিবলগীয়া আছে আৰু সেইখিনি কাম যদি কৰা যায় বা মানুহৰ অন্তৰস্পৰ্শ কিছুমান যদি আঁচনি আমি গ্ৰহণ কৰিব পাৰোঁ তেতিয়াহ'লে 2026টো আমাৰ যে এটা প্ৰত্যাহ্বান মই নাভাবোঁ সিমানতে ক্ষান্ত নাথাকি গুৱাহাটীবাসীয়ে সন্মুখীন হোৱা কেইবাটাও জ্বলন্ত সমস্যা আঙুলিয়াই দিলে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই বিশুদ্ধ খোৱা পানী যোগান কৃত্ৰিম বানপানীৰ সমস্যাৰ প্ৰতিৰোধ পাহাৰত বাস কৰা লোকক ভূমিপত্তা প্ৰদান কৰিব নোৱাৰিলে 2026ত শাসকীয় পক্ষ বিপদত পৰাৰ আশংকা অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ যদি আমি এই সমস্যাখিনি যদি সমাধান কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমাৰ কোনো পৰ্যায়ে আমাৰ কংগ্ৰেছ বা বিৰোধী যিখিনি দল ঐক্যবদ্ধ হ'ব বুলি কৈছে সেইখিনি আমাৰ এটা যে প্ৰত্যাহ্বান হ'ব মই নাভাবোঁ
দেওবাৰে দিশপুৰ বিধানসভা সমষ্টিৰ অগপ পৰ্যালোচনা বৈঠকৰ পাছতেই নিউজ এইটিনক এই ভাষ্য আগবঢ়ালে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। অতুলানন্দ বৰ্মনৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকত বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ লগতে উপস্থিত আছিল অসম গণ পৰিষদৰ আন কেইবাগৰাকীও নেতা। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।